So, yeah, branding logo to say yet. It is a studio master. If let us say fire, to sub over fire 86. So, guys, the couple of Nulaga, Zudi Abnaluku, like it to be who is in India, love over a clack, Sabiza. So, the couple, so yet Monagute at so top. SPX at so top, good taking it to it to Nutunan say, Zuakaliman to Nutunan say, to it to Zorakiman Bursi, what you brand today. Hi guys, so welcome back to my YouTube channel at Hpall Vlogs. So guys, I have a lot of videos today. So, I have a lot of videos today. Ahuja 650 low bojabo kane kiman damor amplifier hole bhal hobo ba ki amplifier hole bhal hobo bole hodi asil to moi bhabilu mane ekane eta horuke video bonai do dam tu koi do mane hetu comment mane bohute kore eta bole noy bohute comment kore hodi lage jodi apnaloke lobo bisare Ahuja 650 low tu bojabo karane eta bhal amplifier kom damor jitune ki crossover use nokor no hoy titia hole lobo pore apnaloke studio master dj series or 2500 amplifier to aro jodi apnaloke Ahuja SPX 810 tu bojabo খুজে তেতিয়া হলে আপোনালোকে আহুজা এলেক্সা 2000 এমপ্লিফায়ার লব তেতিয়া হলে পুরা মানে সাউন্ড টু মানে পারফেক্ট করে পাবো একদম সাউন্ড টু মানে কি কমৰ আপোনালোকে একদম জিমান কিনি মানে বিচাৰি থাকে আপোনালোকে সাউন্ড হেনকে পাই যাব তো আহুজা এলেক্সা 2000 এমপ্লিফায়ার টু আপোনালোকে 33,000 মানৰ ভিতৰত পাই যাব আৰু আহুজাৰ যিটোনি কি মই কলো আহুজা SWX 650 লো টু বজাবো কাৰণে হেতু আপোনালোকে ডিজে সিরিজৰ 2500 এমপ্লিফায়ার টু ললে হেতু পৰি যাব আপোনালোকৰ 30,000ৰ ভিতৰতে পাই যাব হেতু এমপ্লিফায়ারো যিটোনি কি ক্ৰজ হবা ইউজ নকৰো হৈ যাব আৰু ইতিয়া মই দেখাই আছো মানে কোন মানে লব আহিব এই সারিটা বক্স যেন কি জিবিএল এটা দুটা তিনটা আৰু ইফালে এই সারিটা তো এই সারিটা বক্স যাব মানে আৰু তা লগৰ মই এমপ্লিফায়ার দুটা দি উঠাম আৰু এই ছাবো পৰে আপোনালোকে কভার আছে দুটাত আৰু দুটাত কভার নাই তো মানে দুটাৰো কভার আনিব দিছিল মই আৰু কভারটো পৰিছে 1500 টকা আৰু কভারটো আহিছে ইতিয়া মই আহি পালে কোৱালিটিটো দেখাই দিম মানে ইমান সিলাবো ডিয়াৰিসনাটো নহয় তো হলো মানে চুলি যায় তো মই ভাবিলো মানে যেহেতু ভাড়াত যাব এক মাহৰ কাৰণে কোট কি হৈ দেখি ঠিক নাই ভাবিলো এখানে কভারটো লগাই পঠাই দিও তো এখানে কভারটো লৈহিব দিছো আৰু ইতিয়া কভারটো লৈহিলে মই দেখাম আৰু তাৰ পিছত যদি পাৰো মই মানে এটা জাগাত যাম যদি পাৰো দে তো তেতিয়া হলে মই আপোনালোক ল দেখাম নতুন ল মানে যোৱা কালে লৈহিছে Unboxing করিব মানে আজি তো মোক মাটিছিল যদি পারো জাম দেখাম কি লোয়ানি আনা হইছে মানে কিমান দাম লৈছে কেনেকুয়া কোয়ালিটি হয় স্টেবলাইজার কি ইউজ করিব যদি পারো মানে দেখাম আজি ভিডিওটোত আর নহলে বেলেগ দিন দেখাব আপোনালোকে তো ইতিয়া মানে গুটেখিনি ঠিক কৰিলো অলপ পিছত লব আহিছে মানে গুটেখিনি সাফা টাফা কৰিলো কোট কি লাগে মানে বাহিৰ ৰেডি কৰি আছো এনেকে মানে বহুত ধুলি ধুলি হৈ গৈছিল এনেকা ধুলি মানে সব পৰে আপোনালোকে একদম ৰাস্তাত ধুলি ধুলি মানে সকলো এটা বৰ্তমান ঘৰৰ মাটি ব্লক পলা আছে তো তই কাৰণে মানে পুৰা ধুলি ধুলি হৈ গৈছে এতিয়া বৰ্তমান মই ধুনীয়াকৈ ৰেডি কৰিলো মানুহকেইটা আহিলে মই দেখাম বাৰু তো পুৰা এক মাহৰ কাৰণে কোনটে তো আপোনালোকে কোনোবাই মানে এনেকুৱাকে কন্টেক্ট দি পাইছে নেকি এক মাহ কাৰণে বা দহ দিন বিশ দিনৰ কাৰণে তো মোক কমেণ্ট কৰি দিব তো আৰু এনেকে কণ্টেক্ট দিলে ভাল নাই বেয়া মানে কমেণ্ট কৰিব মানে মোৰ বহুত ভাড়া আহিছে কিন্তু মই ৰখা নাই কাৰণ বহুত ভেজাল কাৰণ যিহেতু মোৰ অপাৰেটৰ নাই মানে মাইক্ৰফোন কিবা কিবি বহুত ভেজাল লাগে মানে নিজৰ বস্তু নহ'লেও ৰাখিব পৰা যায় বেলেগৰ পৰা বস্তু আনি হ'লেও কিন্তু মই ইমান মানে ঝামেলা লৈ থকা নাই তো মানে কণ্টেক্ট আছে চাৰিটা বক্সৰ কাৰণে তো মই দি দিছোঁ এটা ভাল এমাউণ্টতে দি দিছোঁ মানে এনেকুৱা নহয় যে তাৰ লছ হ'ব মোৰ লাভ হ'ব এনেকুৱা নাই দুটাৰ মিলি মিলে মই দি দিছোঁ আৰু থাকিব একযোৰ বক্স এছআৰএক্স 510 বক্সযোৰ থাকিব মোৰ লগত আৰু এইফালে থাকিব সৰুযোৰ তো যদি ভাড়া আহে এই মানে বহাগৰ মাহটো এইটোতে ভাড়া মাৰিম আৰু হৰণ থাকিবই তো হৰণো ভাড়া মাৰিম এনেকুৱাকে তো মিলাই গেলে চলি থাকিম আৰু এইকেইদিন তো এতিয়া মই বৰ্তমান ৰেডি কৰিলোঁ তাৰপিছত দেখাই আছো তো চাই থাকো গাইজ আৰু গাইজ মানে মোক কোনোবা এটা কমেণ্ট কৰি সুধিছিল আহুজাৰ যিটো নেকি নতুন মডেল হয় আহুজাৰ SWX 800 লো টো কিমান দাম পৰিব বুলি মোক সুধিছিল আৰু সেই বক্সটোৰ লগত কোনটো এমপ্লিফায়াৰ ললে ভাল হ'ব বুলি মানে সুধিছিল তো মই মানে চালো তো যদি আপোনালোকে আহুজাৰ SWX যদি লো টো লয় তেতিয়াহ'লে আপোনালোকে 46,000 মানৰ ভিতৰত পাই যাব আৰু সেই বক্সটোৰ লগত মানে লো বক্সটোৰ লগত বজাবৰ কাৰণে আপোনালোকে আহুজা এলেক্সা 3200 এমপ্লিফায়াৰটো ল'ব পাৰে মানে সেইটোৰ লগত ধুনীয়াকৈ পাৱাৰটো পাব আৰু ডাম্পিং আৰু কমে থাকিব 400 থাকিব ডাম্পিং আৰু সেই এমপ্লিফায়াৰটো 46,000 মান আহি যাব যিটো নেকি আহুজা এলেক্সা 3200 এমপ্লিফায়াৰ হয় সেই এমপ্লিফায়াৰটো 46 মান আহি যাব আৰু যিটো নেকি আপোনালোকে
box lobo ahuzar jitu niki SWX 810 low to hoy etu mane apnalage 46000 bitorte pai jabo to jodi lage karba globo pare karon etia to bortoman dame baribo jitu niki april lo matu jabo may june manot eta dam gomo kintu manuhok bohutoke etia mane ei bortoman season tute lage bihu season to hekane mane olop dam barike aro moi kwatke hoitu 1-2000 taka bisi hobo pare aro korbat komo hobo pare jodi lage lobo pare aro etia mane kam khini korilo tar pisot dekhaisu to guys ifale dada hot ifale mane ifale sabo pare gari to hoi gol load to mane sari ta box are ifale amplifier aro microphone lo loi lese aro aro etia mane moi goisu mane nutun kiba low loi hisole dekham to logo to goisu dekhaisu aro de guys mane moi jabo ulailo aro mane phabilo lo bolto khili jao volleyball to mane ete gaur lora kite mane bol khili se aro etia ate lo bolto khilo mane moi eta jabo ligo mane puroni bher gaur mane tate loi goise box kita aro dada to mane nutun low loi hise kali fire aro ki model loi hise ki low hoy moi dekham dunia ke mu mati pothe jane video banabo karone to jam etia dekham apnalok to side gok goisu guys eta lo bolto khilo to apnalage side gok to guys eta mane moi dada to ghor dahi palu to ifale dada moto mane eta iate ase to ifale gari to box ase kibe kibe ase sabo pore aro ifale mane gute box kini ready kori thoi dise mane bhabsil aji kiba ta mane check kori sam boli kintu botor muhim মানে একদম কাল রবার একদম বৰকুন ডিউ ডিউ অবস্থা মানে অলপ দিছিলে মই আহিৰ গতে বৰ্তমান এতে আপোনাৰ হিচাপ নালাগে আপোনাৰ বৰকুন ডিউ ডিউ হৈছে মানে হুনকালে হামৰগো এতে ইয়াৰ পৰা তো ইফালে চাব পাৰে আপোনালোকে মানে নতুন বক্স লৈ আহিছে ইফালে চাব পাৰে তো ষ্টুডিও মাষ্টাৰৰ ফায়াৰ 86 মডেল না ফায়াৰ 86 মডেলটো চাব পাৰে আপোনালোকে ইয়াতে মই ভালকে দেখাই দিছো আপোনালোকক তো আৰু এটো মানে 2800 ৱাটৰ বক্স হয় তো মই ইয়াৰ প্ৰগ্ৰাম কিনি কৈছো আৰু আপোনালোকক ভালকে তো ইফালে মই মেনুখন চাই কৈছো আপোনালোকক 4 অংশৰ হয় আৰু ওয়েটটো হ'ব আপোনালোকৰ 74 কেজি আৰু 2A স্পিকাৰ হয় 18 ইঞ্চি স্পিকাৰ আৰু ভয়েস কল 5 ইঞ্চি ভয়েস কল হয় আৰু যিটো নেকি ইয়াৰ ফ্ৰিকুৱেন্সি ৰেঞ্জ হয় 440 পৰা 500 হৰ্চৰ লৈকে মানে ইয়াৰ ফ্ৰিকুৱেন্সি ৰেঞ্জ হয় তো বহুতে বেছি মানে এইটো আউটপুট দিয়ে ন বেছিকে আউটপুট দিয়ে না ইনপুট দিয়ে বেছি মানে কিবা লো টু বেষ্টটো আউটপুট থিলে না মানে ওচৰতে গৈছো দামটো মানে ওচৰা ওচৰি হয় আহুজাৰ যিটো নেকি মই দেখাইছিলো 1,25,000 আছিল এইটো আৰু এইটো 1,26,000 মানে 1,000 কিবা অলপ বেছি আৰু এইটো চাব পাৰে আপোনালোকে আৰু ইয়াৰ মই এতিয়া আপোনালোকক আৰু বেক চাইডটো দেখাইছো বেক চাইডটো বহুতে বেছি চিম্পল হয় মানে এই লো বক্সটোৰ তো মই দেখাইছো বাৰু বেক চাইডটো দেখাইছো আপোনালোকক তো গাইজ চাব পাৰে আপোনালোকে বেক চাইডটো ষ্টুডিও মাষ্টাৰ এনেকৈ লগো আছে ফায়াৰ 86 আৰু 4 হমছৰ হয় তো চাব পাৰে আপোনালোকে 4 হমছ হয় তো দেখাবলৈ আৰু ইয়াৰ বাৰ কোডটো চাগে ইয়াত থাকে তো দেখাবলৈ তো এইটোৰ চেম হয় তো চাই লওক একবাৰ ভালকৈ আপোনালোকে তো গাইজ আপোনালোকে দেখাবলৈ যদি আপোনালোকে ফায়াৰ 86 মডেলটো ল'ব খোজে ল'টো তেতিয়াহ'লে আপোনালোকৰ 1,26,000ৰ ভিতৰত আপোনালোকে পাই যাব আৰু এইটো গুৱাহাটীৰ পৰা লৈ অনা হৈছে এইটো গুৱাহাটীৰ লাখটকীয়া ব্ৰেঞ্চ হয় ন গুৱাহাটীৰ লাখটকীয়া ব্ৰেঞ্চ এটি ৰোড এই মই আগতে এবাৰ গৈছিলো গুৱাহাটীত যদি চোৱা চাব পাৰে আপোনালোকে সেই ভিডিঅ'টো মানে দোকানখন দেখাইছিলোৱে তাৰ পৰাই অনা হৈছে আৰু ঋষি ওচৰৰ পৰা না না ঋষি ব্ৰেঞ্চ ঋষিৰ পৰা অনা নাই এইটো কি দামটো পাহৰিলো মানে সেইখিনিতে আৰু এটি ৰোড লাখটো কি না লটো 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 হেৰি তাই না তাই না তাই না তাই না বুলি দোকানটো ডিলাৰ ডাইৰেক্ট ডিলাৰৰ ব্ৰাঞ্চ ন তো চাব পাৰে আপোনালোকে তো ইয়াতে ব্ৰেণ্ডিং লগটো আছে ইয়াতে এইটো এটা ষ্টুডিঅ' মাষ্টাৰৰ ইফালে এটা আছে ফায়াৰ তো চাব পাৰে ফায়াৰ 86 তো গাইজ দেখাবলৈ আপোনালোকে যদি আপোনালোককো লাগে তো বিহু ছিজন এতিয়া ল'ব পাৰে 1,26,000 তো দেখাবলৈ তো ইয়াত মানে গোটেই 800 টপ SPX 800 টপ গোটেইখিনি এইটো এইটো নতুন অনা হৈছে যোৱাকালি মানে এইটো নতুন আনিছে তো এইটো যোৰা কিমান পৰিছে গুৱাহাটীৰ পৰা আনোতে যোৰা এইটো হেৰিত 800 অলপ কম মানে 60,000 তো মানে এইটোতো বহুত কম আছিল 58 মানতে পোৱা আছিল এতিয়া অলপ দাম বাঢ়িছে এতিয়া মানে বহুত দাম বাঢ়িছে অলপ বাঢ়িছে তো মানে এইটো আনিব গৈছিলো সেইটো মানে নোৱাৰিলো সেইকাৰণে এতিয়া 800 আনিব লগা হ'ল 810টো অলপ বেছি 810 যিটো নেকি হয় সেইটো আছিল 53,000 মানে 63,000 আহুজা SPX 800 আছিল আগতে প্ৰথমতে 58 আৰু SPX 810 আছিল 63 এতিয়া আহুজা SPX 810টো হ'ল কিমান 69,000 69 তো বহুতখিনি বাঢ়ি গৈছে মানে দেখা দেখি 6,000-7,000 টকা বাঢ়ি গৈছে তো এইখিনিয়ে আছিল তো মই দেখালো আপোনালোকক নতুন ফায়াৰ বক্সৰ তো সেইদিনাখন দেখালো আহুজা তো যোনে যোনটো ল'ব বিচাৰে ল'ব পাৰে মাত্ৰ এইটো ৱেটটো কম হ'ব আহুজাৰটো 105 কেজি হয় যিটো নেকি আহুজা SWX 2600 মডেল হয় আৰু এইটো হ'ল 75 কেজি মানে 75 নহয় 74 কেজি তো ইয়াৰে মানে ভালকৈ মই বাৰু কৈ দিম আপোনালোকৰ পিছত আকৌ এবাৰ
তো এখিনি আছে আজি ভিডিওটো তো এটা মানে বৰকুনো ডিউটো হৈছে এটা কৰো যাব লাগিব ইয়াৰ বহুত দূৰ হয় তো যদি আজি ভিডিওটো চাই ভাল লাগিল লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিলে নাপৰিব তো দাদা তো এতিয়া বৰ বিহু কানে ভাড়া আহিছে তো দাদা ভালকে ভাড়া বিলো মারক নাকি দাদা হয় তো গাইস বাই বাই আৰু আপোনালোক ভিডিওটো হেক কৰা কটা আৰু এটা দেখা আছে সিঙ্গল লো পপ লো তো সব পৰে বহুত পপ দেখা কৈ থাকে তো সব পৰে এটো পপ অৰ লো হয় সিঙ্গল লো তো ইয়াতে আছে সব পৰে আপোনালোকে পপ তো গাইস দেখা বলে Bye-bye.